সজিনা কেবল খোৱাই নহয় ইয়াৰ আছে অনেক উপকাৰিতা আপুনি জানিলে আচৰিত হ'ব সজিনাই কি কি বেমাৰ পৰিত্ৰাণ কৰিব পাৰে জানো আহক আজি লাইফষ্টাইলৰ জৰিয়তে নমস্কাৰ প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো সজিনাৰ কোমল পাত হাঁহ হিচাপেও খোৱা হয় ই বিশেষকৈ বসন্ত কালত খালে বসন্ত ৰোগৰ পৰা হাত সাৰিব পাৰি বুলি বিশ্বাস কৰা হয় তদুপৰি পানী লগা জ্বৰ কাহ যকৃতজনিত ৰোগ আৰু কৃমি ৰোগৰ ইয়াৰ ব্যৱহাৰে সুফল প্ৰদান কৰে অতীজৰে পৰা আমি বতৰ পৰিৱৰ্তিত সময়ত ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধিৰ বাবে সজিনা খাই আহিছোঁ সজিনাত যথেষ্ট পৰিমাণে এণ্টি অক্সিডেণ্ট এণ্টিপক্স আৰু এণ্টিফ্লেমেটৰী যৌগসমূহ থকাৰ বাবে চিকিৎসকে অধিক পৰিমাণে খোৱাৰ পৰামৰ্শ দিয়ে সজিনাই কি কি উপকাৰ কৰে জানো আহক তেজৰ শৰ্কৰা মাত্ৰা নিয়ন্ত্ৰণ কৰে উচ্চ গ্লাইচেমিক খাদ্য পৰিহাৰ কৰি নিয়মিতভাৱে সজিনাই ডায়েবেটিছ ৰোগীৰ তেজৰ চেনীৰ মাত্ৰা নিয়ন্ত্ৰণত ৰাখে হজম শক্তিত সহায় কৰে সজিনাত এনে গুৰুত্বপূৰ্ণ যৌন আছে নিয়াচিন ৰাইবোফ্লেভিন আৰু ভিটামিন 12 থাকে শৰীৰত এই যৌগসমূহৰ অভাৱৰ পূৰণ কৰিব পাৰে ইয়াৰ উপৰি যদি গেষ্ট্ৰিকৰ সমস্যা আছে সজিনাৰ খালে পৰিত্ৰাণ পাব পাৰি শ্বাস প্ৰশ্বাসতন্ত্ৰ ভালে ৰাখে প্ৰদূষণৰ মাত্ৰা বৃদ্ধিয়ে হাওঁফাওঁ চৰ্দি আৰু কাহ বিভিন্ন সংক্ৰামক ৰোগৰ সম্ভাৱনা বাঢ়ি যায় নিয়মিতভাৱে সজিনা সেৱনে এই সমস্যা বহু পৰিমাণে হ্ৰাস কৰে হাড় মজবুত কৰে বয়সৰ লগে লগে হাড়ৰ শক্তি কমি যোৱাটো স্বাভাৱিক বাহিৰৰ পৰা কেলছিয়ামৰ ঔষধ খোৱাৰ পৰিৱৰ্তে সজিনা এই সমস্যাৰ সমাধান দিয়ে কাৰণ ইয়াত উচ্চ মাত্ৰাত কেলছিয়াম থাকে যিয়ে হাড়ৰ ক্ষয় ৰোধ কৰাত সহায় কৰে বৃক্ক সুস্থ কৰি ৰাখে বৃক্ক বা মূত্ৰাশয়ৰ পাথৰ হোৱা সম্ভাৱনা বহু পৰিমাণে হ্ৰাস কৰে এণ্টি অক্সিডেণ্টেৰে সমৃদ্ধ ই শৰীৰৰ পৰা বিষাক্ত পদাৰ্থ আঁতৰোৱাত যথেষ্ট সহায় কৰে সেয়েহে যদি আপোনাৰ এইসমূহ ৰোগ আছে সজিনা খাওক আৰু পৰিত্ৰাণ পাওক ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল